ভাষাই নোহোৱা হৈছে। 26 বছৰ মই শিক্ষকতা কাম কৰি আজি শিক্ষক দিৱসৰ দিনা মই সাধাৰণ এখন পাণ তামোলৰ দোকান দি মই চলিব লগা অৱস্থা হৈছে। এনেকুৱা হিচাপে মই থাকিবলগীয়া হ'ল, তাৰ কাৰণে মই বিৰাট দুঃখিত। মোৰ টকা পইচা ধন সম্পত্তিও নাই। সাধাৰণ এখন এই পাণ তামোলৰ দোকানখন আপোনালোকে দেখিছে। চৰকাৰলৈ কি আহ্বান জনাব আজিৰ এই বিশেষ দিনটোত? চৰকাৰক মই এটাই অনুৰোধ কৰোঁ যে 26 বছৰ মই যিহেতু এখন স্কুলত কাম কৰিলোঁ, তেওঁলোকে যাতে মোক কিবা এটা সুবিধা কৰি দিয়ে। বিনা বেতনে কাম কৰিছে? বিনা বেতনে মই কাম কৰিছোঁ। পেঞ্চন নাপালোঁ, একো নাপালোঁ। সেইকাৰণে চৰকাৰক এটা অনুৰোধ, তেওঁলোকে যাতে মোক কিবা এটা সহানুভূতি আগবঢ়ায়, তাৰ কাৰণে মই তেওঁলোকক এজন মানে এনেকুৱা মানে অসহায় মানুহ তাৰমানে চাকৰি মানে বিনা বেতনে চাকৰি কৰি তাৰমানে দোকান কৰি খাব লগা হৈছে। তেখেতক আচলতে চৰকাৰৰ ফালৰ পৰা তেওঁক মানে যথেষ্ট সহায় কৰিলে নিশ্চয় তেওঁ পৰিয়ালটো পোহাল যোৱাৰ কাৰণে মানে বহুত সুবিধা হ'ব। আমি আশা কৰোঁ যাতে চৰকাৰে তেওঁক মানে এটা সংস্থাপন দিয়াৰ কাৰণে যিকোনো কিবা এটা সহায় কৰাৰ কাৰণে মানে কৰে, এইটো মানে আমি চৰকাৰৰ জানিম। ভাষাই নোহোৱা হৈছে। 26 বছৰ মই শিক্ষকতা কাম কৰি আজি শিক্ষক দিৱসৰ দিনা মই সাধাৰণ এখন পাণ তামোলৰ দোকান দি মই চলিব লগা অৱস্থা হৈছে। এনেকুৱা হিচাপে মই থাকিবলগীয়া হ'ল, তাৰ কাৰণে মই বিৰাট দুঃখিত। মোৰ টকা পইচা ধন সম্পত্তিও নাই। সাধাৰণ এখন এই পাণ তামোলৰ দোকানখন আপোনালোকে দেখিছে। চৰকাৰলৈ কি আহ্বান জনাব আজিৰ এই বিশেষ দিনটোত? চৰকাৰক মই এটাই অনুৰোধ কৰোঁ যে 26 বছৰ মই যিহেতু এখন স্কুলত কাম কৰিলোঁ, তেওঁলোকে যাতে মোক কিবা এটা সুবিধা কৰি দিয়ে। বিনা বেতনে কাম কৰিছে? পেঞ্চন? বিনা বেতনে মই কাম কৰিছোঁ। পেঞ্চন নাপালোঁ, একো নাপালোঁ। সেইকাৰণে চৰকাৰক এটা অনুৰোধ, তেওঁলোকে যাতে মোক কিবা এটা সহানুভূতি আগবঢ়ায়, তাৰ কাৰণে মই তেওঁলোকক এজন মানে এনেকুৱা মানে অসহায় মানুহ তাৰমানে চাকৰি মানে বিনা বেতনে চাকৰি কৰি তাৰমানে দোকান কৰি খাব লগা হৈছে। তেখেতক আচলতে চৰকাৰৰ ফালৰ পৰা তেওঁক মানে যথেষ্ট সহায় কৰিলে নিশ্চয় তেওঁ পৰিয়ালটো পোহাল যোৱাৰ কাৰণে মানে বহুত সুবিধা হ'ব। আমি আশা কৰোঁ যাতে চৰকাৰে তেওঁক মানে এটা সংস্থাপন দিয়াৰ কাৰণে যিকোনো কিবা এটা সহায় কৰাৰ কাৰণে মানে কৰে, এইটো মানে আমি চৰকাৰৰ জানিম।